হেল্ল' বন্ধুসকল, নমস্কাৰ, জয় হিন্দ, জয় আই অসম। আপোনালোকৰ ওচৰত লৈ আহিছোঁ আকৌ 25টা নতুন বহুত বহুত গুৰুত্বপূৰ্ণ বিষয়বস্তু। মই জ্ঞানদীপ। আগৰ ভিডিঅ'ত প্ৰশ্ন কৰিছিলোঁ যে কাজিৰঙা কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি পাইছিল। কম সময়ৰ ভিতৰত যিসকল বন্ধু বান্ধৱীয়ে কমেণ্ট বক্সত এনচাৰ ৰিপ্লাই দিছিল, এইসকল বন্ধু বান্ধৱীৰ নাম হৈছে লাইভ সপোন, জীৱন দাস, ৰাস্না বড়ো, অভিজিৎ গগৈ, মিৰিবয় ৰাহুল। এইসকল বন্ধু বান্ধৱীলৈ মোৰ ফালৰ পৰা বহুত বহুত আন্তৰিক আশীৰ্বাদ থাকিল। আৰু আজি এটা নেক্সট নতুন কুৱেশ্যন লৈ আহিছোঁ। দিহিঙীয়া ৰজাৰ প্ৰকৃত নাম কি আছিল? আপোনালোকক চাৰিটা অপশ্যন দিয়া হৈছে, কমেণ্ট বক্সত এনচাৰটো ৰিপ্লাই দিব। দিহিঙীয়া ৰজাৰ প্ৰকৃত নাম কি আছিল? চ' আকৌ আমি আজি 25টা কুৱেশ্যন লৈ আহিছোঁ, যিটো সম্পূৰ্ণ নতুন বিষয়বস্তু। চ' এই নতুন বিষয়বস্তুটো আমি আজি আৰম্ভ কৰোঁ বলক। চ' ভিডিঅ'টো স্কিপ নকৰিব, লাষ্টলৈ চাব। আজি প্ৰথম বিষয়বস্তু হিচাপে প্ৰথম কুৱেশ্যনটো লৈ আহিছোঁ, কিমান চনত গোপীনাথ বৰদলৈ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰিছিল? বন্ধু বান্ধৱীসকল, মই কাৰেকশ্যনটো লাষ্টত ক'ম। চ' আপোনালোকে নিজে মনত কাউণ্ট কৰক কিমান পাৰিছোঁ লাষ্টলৈকে। চ' মই ইয়াতে তিনিটা অপশ্যন দিয়া আছে, তিনিটা অপশ্যনত কাৰেক্ট এনচাৰ হিচাপে আমি বিক চ'জ কৰিব লাগিব। 1937 চনত কাৰ্যভাৰ গ্ৰহণ কৰিছিল। নেক্সট কুৱেশ্যনলৈ আহিছোঁ, জোনাকী আলোচনীখন কিমান চনত প্ৰকাশ পাইছিল? এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন বন্ধু বান্ধৱীসকল। চ' চাৰিটা অপশ্যন দিয়া আছে, নিজে এটা কাউণ্ট কৰি দিয়ক, নিজে এটা অপশ্যন চ'জ কৰি দিয়ক। ইয়াতে আপোনাৰ চাৰিটা অপশ্যন দিয়া আছে, 1889, 1789, 1678। ইয়াতে কাৰেক্ট এনচাৰটো আমি এ বুলি ধৰি ল'ব লাগিব, 1889। নেক্সট কুৱেশ্যন আহিছোঁ, গুমৰাগ নৃত্য কোন জনজাতিৰ লগত জড়িত? গুমৰাগ নৃত্যটো সাধাৰণতে কোন জনজাতিৰ লগত জড়িত? এই এনেকুৱা কুৱেশ্যন এটা এটেপ্ট কৰি দিয়ে। চ' এজেটিক এখন এইটো কুৱেশ্যন যে এক্সামত আহিব এইটো মই কোৱা নাই, কিন্তু এজেটিক এনেকুৱা এটা পেটাৰ্ণৰ কুৱেশ্যন এটেপ্ট কৰি দিয়ে। চ' আমি ইয়াতে অপশ্যনটো ডি, মিচিং সম্প্ৰদায়ৰ লগত জড়িত হয় বুলি আমি কাৰেক্ট এনচাৰ ক'ব লাগিব। নেক্সট কুৱেশ্যনটো হৈছে, প্ৰথম অসমীয়া নাটক মাটিৰ মানুহ নাট্যকাৰ কোন আছিল? এইটো আপোনালোকে চাৰিটা অপশ্যন দিয়া আছে, মনতে কাউণ্ট কৰি যাওক মই কিমান পাৰিছোঁ। চ' এইটো নিজৰ এবিলিটি হয়, নিজেই কাউণ্ট কৰি যোৱাটো নিজৰ এবিলিটি হয়। চ' সেইকাৰণে মই টিক মাৰ্কটো দিয়া নাই, টিক মাৰ্কটো দিলে অলপ প্ৰব্লেম হয় কাউণ্ট কৰি যাবলৈ। চ' ইয়াতে কাৰেক্ট এনচাৰটো হ'ব এ, জগদীশ ফুকন। জগদীশ ফুকনটো হৈছে কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যনলৈ আহিছোঁ, বাংলা ছবিত অভিনয় কৰা প্ৰথম অসমীয়া শিল্পী কোন আছিল? মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। এইটো আপোনালোকৰ অকল এ বি ইউ বিতে নহয়, ৰাজ্য চৰকাৰে যিকোনো এক্সামত আহিব অহাৰ চান্সেছ আছে। চ' মন দি চাব। ইয়াতে কাৰেক্ট এনচাৰটো হ'ব এনচাৰ চি, চিটো আপোনালোকে কাৰেক্ট এনচাৰ হিচাপে ল'ব লাগিব। ছয় নম্বৰটো হৈছে, উপন্যাসৰ আধাৰত নিৰ্মিত প্ৰথম অসমীয়া ছবিৰ পৰিচালক কোন আছিল? উপন্যাসৰ আধাৰত নিৰ্মিত প্ৰথম অসমীয়া ছবিৰ পৰিচালক কোন আছিল? ইয়াতে কাৰেক্ট এনচাৰ হিচাপে আপোনালোকে ল'ব লাগিব অপশ্যন এ, ৰোহিণী কুমাৰ বৰুৱা। ৰোহিণী কুমাৰ বৰুৱাই আছিল। নেক্সট কুৱেশ্যনলৈ আহিছোঁ আমি, প্ৰথম অসমীয়া ধৰ্মমূলক ছবিটোৰ নাম কি আছিল? প্ৰথম অসমীয়া ধৰ্মমূলক ছবিটো এতিয়া মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, মনত ৰাখি যাব। আৰু আপোনালোকে নিজে কাউণ্ট কৰি গৈছে চাগে মই কিমান পাৰিছোঁ, সাতটাৰ ভিতৰত এতিয়ালৈকে কিমান পাৰিলে নিজে কাউণ্ট কৰি যাওক। ইয়াতে অপশ্যন হ'ব এ, সতী বেউলা। সতী বেউলাটো হৈছে কাৰেক্ট এনচাৰ, মনত ৰাখিব, মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন বন্ধু বান্ধৱীসকল। নেক্সট কুৱেশ্যন, দেশৰ বাহিৰত প্ৰদৰ্শিত প্ৰথম অসমীয়া চলচ্চিত্ৰ পৰিচালক কোন আছিল? দেশৰ বাহিৰত, আমাৰ দেশত নহয়, বাহিৰত মানে প্ৰদৰ্শিত কৰিছিল মানে, এই বিষয়বস্তু অলপ গুৰুত্ব দি চাব। এনেকুৱা এক্সামত এনেকুৱা কুৱেশ্যনে এটেপ কৰে। ইয়াতে কাৰেক্ট এনচাৰটো হৈছে প্ৰভাত মুখাৰ্জী, অপশ্যন এটো আমি চ'জ কৰিব লাগিব। চ' আমি নেক্সট এতিয়া কুৱেশ্যনলৈ আহিছোঁ, প্ৰথম অসমীয়া ৰাষ্ট্ৰীয় সন্মান লাভ কৰা চলচ্চিত্ৰৰ নাম কি? এনেকুৱা কুৱেশ্যন। চ' মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, প্ৰথম অসমীয়া ৰাষ্ট্ৰীয় সন্মান লাভ কৰা চলচ্চিত্ৰৰ নাম কি? আমি কাৰেক্ট অপশ্যন হিচাপে চাৰিটা অপশ্যন দিয়া আছে, কাৰেক্ট অপশ্যন হিচাপে আমি এটো চ'জ কৰিব লাগিব, পিয়লি ফুকন। পিয়লি ফুকন কাৰেক্ট এনচাৰ। নেক্সটলৈ আহিছোঁ, হালধীয়া চৰাইয়ে বাহুদান খাই চলচ্চিত্ৰখন কিমান চনত মুক্তি লাভ কৰিছিল? হালধীয়া চৰাইয়ে বাহুদান খাই চলচ্চিত্ৰখন কিমান চনত মুক্তি লাভ কৰিছিলে? মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। আমি ইয়াতে চাৰিটা অপশ্যন দিয়া আছে, চাৰিটা অপশ্যনত আমি কাৰেক্ট অপশ্যনটো চ'জ কৰিব লাগিব, অপশ্যন এ, 10টাৰ ভিতৰত। আপোনালোকে কিমানটা এতিয়ালৈকে পাইছে নিজে কাউণ্ট কৰি যাওক, যদি পাৰে কমেণ্টতো জনাব পাৰিব।
তেজীমলা চলচ্চিত্ৰখনৰ পৰিচালক কোন আছিল? তেজীমলা চলচ্চিত্ৰখনৰ পৰিচালক কোন আছিল? আমি কিতাপত পাইছোঁ অপশ্যন ডি, আনোৱাৰ হুছেইন। চাৰিটা অপশ্যনৰ ভিতৰত আমি ডিটো কাৰেক্ট এনচাৰ হিচাপে চ'জ কৰিব লাগিব। নেক্সট কুৱেশ্যনলৈ আহিছোঁ। নেক্সট কুৱেশ্যনটো, অৰণ্য মানৱ যাদৱ পায়েঙৰ ঘৰুৱা নামটো কি আছিল? ইয়াক ঘৰুৱা এটা নাম মাতে, ইয়াৰ বিষয়ে যেতিয়া কাহিনীৰ বিষয়ে পঢ়িবা তেতিয়া ইয়াৰ নামটো পাব। চ' এনেকুৱা ভিতৰৰ কিছুমান কুৱেশ্যন, হাৰ্ড কুৱেশ্যন কাটিব পাৰে। ইয়াৰ আমি কাৰেক্টটো চ'জ কৰিব লাগিব অপশ্যন চি, মূলাই বুলি মাতে, ঘৰুৱা নাম। নেক্সট কুৱেশ্যনলৈ আহিছোঁ, মূলা গাভৰুৰ স্বামীৰ নাম কি আছিল? এই কুৱেশ্যনটো আকৌ উল্টাকৈও সুধিব পাৰে। মূলা গাভৰুৰ স্বামীৰ নাম আছিল পাছেংমুং বৰগোহাঁই, কিন্তু পাছেংমুং বৰগোহাঁইৰ পত্নীৰ নাম কি আছিল? এনেকৈ আকৌ আপোনাক উল্টাকৈ কুৱেশ্যন কৰিব পাৰে। চ' এইবোৰ অলপ কনফিউজন থাকি যায়, আপোনালোকে অলপ গুৰুত্ব দি চাই যাব। চ' আপোনালোকে মাৰ্কটো নিশ্চয় কাউণ্ট কৰি গৈছে চাগে। নেক্সট, ধনী কবি বুলি কাক কোৱা হয়? কোনটো কবিক ধনী কবি বুলি কোৱা হয়? এইটো আপোনালোকে নিশ্চয় গম পায় চাগে। ইয়াতে তিনিটা অপশ্যন দিয়া আছে, তিনিটা অপশ্যনত আমি কাৰেক্ট এনচাৰ হিচাপে চ'জ কৰিব লাগিব অপশ্যন এ, বিনন্দ চন্দ্ৰ বৰুৱা হৈছে ধনী কবি। নেক্সট কুৱেশ্যন হৈছে, লুইতৰ কণ্ঠত কোনজন ব্যক্তিক কোৱা হয়? লুইতৰ কণ্ঠ বুলি কোনজন ব্যক্তিক কোৱা হয়? নিশ্চয় গম পায়। ইয়াতে চাৰিটা অপশ্যন দিয়া আছে, আপোনালোকৰ হাৰ্টটো জুবিন গাৰ্গক লোহিতৰ কণ্ঠ বুলি নাম এটা দিছে মানে। চ' নেক্সট কুৱেশ্যনলৈ আহিছোঁ, মৌৰা চৰাইক কিমান চনত ভাৰত চৰকাৰে ৰাষ্ট্ৰীয় পক্ষী হিচাপে স্বীকৃতি প্ৰদান কৰিছিলে? মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, মৌৰা চৰাইটো ৰাষ্ট্ৰীয় পক্ষী হিচাপে কিমান চনত ভাৰত চৰকাৰে স্বীকৃতি প্ৰদান কৰিছিলে? এইটো অলপ বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন। আমি ইয়াত অপশ্যন এ চ'জ কৰিব লাগিব, কাৰণ 1964 চনত কিতাপত দিয়া আছে। নেক্সট কুৱেশ্যনলৈ আহিছোঁ, 17 কুৱেশ্যন, মামণি ৰশ্যম গোস্বামীৰ কিমান চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে? মামণি ৰশ্যম গোস্বামীয়ে কোনটো কিতাপত সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে, কিমান চনত লাভ কৰিছিলে, এই বিষয়বস্তু অলপ পঢ়িব, আৰু কিমান চনত প্ৰকাশ পাইছিলে এইটো। আমি কাৰেক্ট অপশ্যনটো 1982, অপশ্যন এটো চ'জ কৰিব লাগিব। নেক্সট কুৱেশ্যন, ডক্টৰ ভূপেন হাজৰিকাই কিমান চনত প্ৰথম দাদা চাহেব ফাল্কে বঁটা পাইছিল? আপোনালোকে নিশ্চয় এইটো পঢ়ি পাইছে, ডক্টৰ ভূপেন হাজৰিকাই কিমান চনত প্ৰথম দাদা চাহেব ফাল্কে বঁটা পাইছিল? চ' ইয়াত কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট, আৰু ইয়াৰ চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট এনচাৰটো হৈছে অপশ্যন এ, 1992 চনত। নেক্সট কুৱেশ্যন, বৰনদী অভয়াৰণ্যখন কোনখন জিলাত অৱস্থিত? নিশ্চয় আপোনালোকে গোটেই অভয়াৰণ্যখন পঢ়িছে, কিন্তু বৰনদী অভয়াৰণ্যটো পঢ়া নাই চাগে, অলপ হ'লেও বাকী থাকি যায়। চ' এইটো কাৰণে মই বিষয়বস্তুটো লৈ আহিছোঁ। ইয়াতে চাৰিটা অপশ্যন দিয়া আছে, চাৰিটা অপশ্যনৰ ভিতৰত আমি অপশ্যন এটো কাৰেক্ট বুলি চ'জ কৰিব লাগিব। আমি এতিয়া আকৌ নেক্সট কুৱেশ্যনটোলৈ যাম। নেক্সট, লাওখোৱা অভয়াৰণ্যখন কোনটো জিলাত অৱস্থিত? নিশ্চয় কিছুমান ডিষ্ট্ৰিক্টৰ, যদি মোৰ বন্ধু বান্ধৱীয়ে ভিডিঅ'টো চাই আছে নিশ্চয় গম পাইছে এইটো অপশ্যন বি হ'ব। যদি নগাঁৱৰ বন্ধু বান্ধৱী চাই আছে নিশ্চয় গম পাইছে যে লাওখোৱা অভয়াৰণ্যখন নগাঁৱত অৱস্থিত। আমি এতিয়া নেক্সট ভিডিঅ'লৈ যাওঁ। নেক্সট, হালস্তম্ভ বংশৰ শেষ ৰজাজনৰ নাম কি আছিল? হালস্তম্ভ বংশৰ ৰাজধানী ক'ত আছিলে? এই এনেকুৱা কিছুমান প্ৰশ্ন আহিব পাৰে। চ' এইবোৰ ক্লিয়াৰ কাট কৰি গৈছোঁ মই, আপোনালোকে আগৰ ভিডিঅ' চাইছে যদি পাইছে, হালস্তম্ভ বংশৰ বিষয়ে মই কৈ গৈ আছোঁ। হালস্তম্ভ বংশৰ শেষ ৰজাজনৰ নাম হৈছে ত্যাগসিংহ, এনচাৰ চি। নেক্সট কুৱেশ্যন আহিছোঁ, কোচ শব্দৰ উৎপত্তি ক'ৰ পৰা হৈছিলে? প্ৰশ্নটো হৈছে এইটো। চ' আমি চাৰিটা অপশ্যন দিয়া আছে, ইয়াতে চাৰিটা অপশ্যনৰ ভিতৰত আমি কাৰেক্ট এনচাৰটো আমি চ'জ কৰিব লাগিব। মনতে আপোনালোকে কাউণ্ট কৰি গৈছে নাই ধৰিব পৰা নাই, কিন্তু ইয়াত কাৰেক্ট এনচাৰটো হৈছে এ, চ' আমি 23 কুৱেশ্যন নম্বৰলৈ আহিছোঁ, কামৰূপ প্ৰথম ৰজাজনৰ নাম কি আছিল? কামৰূপৰ প্ৰথম ৰজাজনৰ নাম সুধিছে, চ' আহোমৰ প্ৰথম ৰজাজনৰ নামো সুধিব পাৰে। চ' এই কুৱেশ্যনবোৰ কনফিউজন আহি আপোনালোকে ক্লিয়াৰ কাট কৰি যাব। ইয়াৰে আমি চাৰিটা অপশ্যনৰ ভিতৰত কি কৰিব লাগিব, কাৰেক্ট এনচাৰটো এ অপশ্যনটো ল'ব লাগিব, মহিৰাংগ দানৱ আছিল ফাৰ্ষ্ট কামৰূপ কিং। নেক্সট কুৱেশ্যনলৈ আহিছোঁ, নেক্সট কুৱেশ্যন, কাৰ শাসনকালত মিৰ জুমলাই গড়গাঁও অধিকাৰ কৰিছিল? এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন।
সো এই গুরুত্বপূর্ণ প্রশ্নবর অল্প গুরুত্ব দিয়ে যাব, কেন যদি কোয়েশনটু এক্সামত আহি যায় আপনাদের এই পকেটিং পয়েন্ট বলে পকেটত ভরাই থাক মার্ক বলে নিজে কোবরা হব। ইয়ার এনসার করেক্ট এনসারটা সি, জয়দস সিংহর দিনত। নেক্সট কোয়েশন, জয়মতী কত হত্যা করা হয়েছিল, জয়মতী কত হত্যা করা হয়েছিল, এই নিশ্চয় গম পায় আপনাদের, জয়মতীর বিষয়ে পড়িছে আমি সরপর পড়ি আছি, নিশ্চয় গম পাও জয়মতী কত হত্যা করেছিল, কোনজন জয়মতীর স্বামীর নাম কি আছিল, এই বিষয়বস্তু আপনাদের আহবেন। সো আমি অপশন ইয়াত লব লাগবে জেরেঙা পথারত, অপশন সি। বন্ধু বান্ধবী সকল, বিষয়বস্তুটি ইমানে আসে, যদি কোনোবাই মোৰ মৰমৰ বন্ধু বান্ধবীয়ে নতুন বন্ধু বান্ধবীয়ে মোৰ ভিডিওটো চাই আছে, আপোনালোকে প্লিজ সাবস্ক্রাইব করে বেল আইকনটো অন করে লব, কারণ প্রয়োজনীয় কিছুমান এনেকুৱা ভিডিও আপোনালোকক ডাইরেক্ট নোটিফাই করব। সো মই তাকে কলো সকলোৱে মোৰ পালৰ পৰা আন্তরিক শুভেচ্ছার আশীর্বাদ যাচি, আপনাদের রিটুন এক্সামের সফল হোক তার কামনা।